brightest entertainment presents. মোৰ সেই অনুৰোধটো তই নাৰাখ তেনেহ'লে। শুন বন্ধু, কোনোবা ডাক্তৰে যদি কয় আন কাৰোবাৰ ভৰি এখন লগালে তই সুস্থ হৈ খোজ কাঢ়িব পাৰিবি, এক মুহূৰ্তও চিন্তা নকৰাকে মই ভৰিখন দিবলৈ সাজু আছো। মই বঢ়াই কোৱা নাই, অন্তৰৰ পৰা কৈছো। কিন্তু পাপৰিক বিয়া কৰাৰ অনুৰোধ নকৰিবি বন্ধু, হাত জোৰ কৰিছো। তোমাক লগ পোৱাৰ পাছত বিয়া পতাৰ কথা ছিৰিয়াছলি ভাবিবলৈ ললো। এদিন তোমাৰ সৈতে সংসাৰ কৰিম, সেইটোৱে মোৰ আনন্দ। মই ভাবো সুস্থিৰ মগজুৰে সি এটা সুস্থ চিন্তা কৰিছে। তাৰ মানে তয়ো সাপোর্ট কৰিছ? খুৰাদেউ মাহীদেউহঁতে সাপোর্ট কৰিছে। তাৰ মানে সেইটো মোৰ এগেষ্টে লগে ভাগে কৰা এটা ষড়যন্ত্ৰ। ৰদালি পাপৰি, ইমান ৰাতি। হেল্ল', টোপনি ডিষ্টাৰ্ব কৰিলো নেকি? ইমান ৰাতি ফোন কৰিছা, এনিথিং ৰং? মই তোমাক লগ পাব খোজো, পাৰিলে কাইলৈকে। অফিচলৈ যোৱাৰ আগতে সোমাই যাম। আমাৰ ঘৰত নহয়, আন ক'ৰবাত। অকলে লগ পাব খোজো, বিশেষ দরকার। কোরবালয় যাবলে ওলাইছা নাকি? মাহত আর তোমালোকে কি বিচাৰিছা মই বুঝিছো। মই যে এনেকৈ সুখত আছো তোমালোক কোনেও বিশ্বাস কৰিব খোজা নাই। মই মাক হব নোৱাৰা কথাটোৱে দুইখন ঘৰকে শান্তিত থাকিবলৈ দিয়া নাই। কিবা এটা কৰিব লাগিব, নহ'লে অশান্তি সহজে খাম নাকাটে। অশান্তি নহয় পাপু, তোমাৰ ভৱিষ্যতৰ কথা ভাবি দুইখন ঘৰে চিন্তাত পৰিছো। সেই চিন্তা ময়ে দূৰ কৰিব লাগিব। তুমি কেৱল সন্মতি দিয়া, বাকীবোৰ আমি কৰিম। মূল কথাটো হ'ল মোৰ ভৱিষ্যত। আনৰ ওপৰত তাৰ দায়িত্ব এৰি দিয়াতকৈ মই নিজে কিবা এটা কৰা ভাল বুলি ভাবোঁ। তুমি কি কৰিব খুজিছা? তোমাক নজনোৱাকৈ একো নকৰো, কিন্তু এই মুহূৰ্তত নুসুধিবা প্লিজ। মুঠতে জানি থোৱা, মই এটা ডাঙৰ সিদ্ধান্ত ল'বলৈ ওলাইছো। সকলো সমস্যাৰ ওৰ পেলোৱাৰ বাবে এইটোৱে সঠিক উপায় হ'ব বুলি মোৰ ধাৰণা। মই জানিব নোৱাৰো নেকি? এতিয়াই কাকো ক'ব নোখোজো বুলি ক'লোৱে দেখোন, কিন্তু কামটো কৰাৰ আগত তোমাক জনাব লাগিব। তোমাৰ অনুমতি নহ'লে সেইটো কাম কৰিব নোৱাৰিম। মই আহোঁ। কলৈ যাব খুজিছা সেইটো ক'ব নোৱাৰি নেকি? ৰিদীপৰ ওচৰলৈ। তাৰ সহায় নহ'লে
মই ভবাটো সফল নহব কিজানি। পাপা করবলে যোৱা নেকি? এঠাই পৰা আহো। কংকনো যাব বোলা? অকলে যাম, ডাঙৰ কাম এটা আছে। হয় নেকি? যোৱা তেনেহলে। পাপা আৰু কিবা কবা? মোৰ ওপৰত আপোনাৰ গভীৰ বিশ্বাস আছে, নহয়নে পাপা? মোৰ নিজৰ ওপৰত থকাতকৈও বহুত বেছি। মাক হবলৈ নোপোৱাটো মোৰ জীৱনৰ ডাঙৰ ট্ৰেজেডি বুলি আপোনালোক সকলোৱে ভাবে, নহয়নে? সকলো ছোৱালীয়ে মাক হ'ব খোজে বোৱাৰী, আৰু মাক হ'ব নোৱাৰাটো কোনোবা জনমৰ পাপৰ শাস্তি বুলি ভাবে। আৰু বিবাহিত স্বামীক ত্যাগ কৰি আন এজনৰ লগত সংসাৰ পাতিবলৈ যোৱাটো কি বুলি ভাবে? আমি পুৰণি সংস্কাৰৰ মাজেৰে ডাঙৰ হোৱা মানুহ বোৱাৰী, আমাৰ সংস্কাৰে সেইটো সহজভাৱে মানি নলয়। কিন্তু এতিয়া সময় সলনি হ'ল, সংসাৰ অশান্তিকৰ হ'লে বিবাহ বিচ্ছেদ ল'ব পাৰি, আইনেও সেই সুবিধা দিছে। সংসাৰখন সুখৰ হ'ল নে দুখৰ হ'ল কোনে নিৰ্ণয় কৰিব লাগে পাপা? সাধাৰণতে স্বামী স্ত্ৰীয়ে। তেনেহ'লে আমাৰ সংসাৰখনো সুখী বুলি আপোনালোকে ধৰি ল'লে কিয়? বৰ ডাঙৰ প্ৰশ্ন সুধি চাব আৰু। কিছুমান ক্ষেত্ৰত মানৱীয়তাক সংস্কাৰৰ ওপৰত স্থান দিব লাগে, কেতিয়াবা অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰি কিছুমান সিদ্ধান্ত ল'বলগীয়া হয়। অভিজ্ঞতাবোৰ জীৱনৰ শিক্ষক, বয়সবোৰ পাঠ্যপুথি। বয়সৰ পাঠ্যপুথি অধ্যয়ন কৰি অভিজ্ঞতাই বহুত কথা শিকায়। বয়সৰ পাঠ্যপুথিৰ পাতত বহু উদাহৰণ পাই আহিছোঁ বোৱাৰী। সুখী বুলি ভাবি থকা বহুত সংসাৰ কিছুমান কাৰণে এদিন আৱৰ্জনা যেন কৰি পেলোৱাৰ উদাহৰণ আছে। সংস্কাৰ কাৰোবাৰ মনোকষ্টৰ কাৰণ হ'ব পাৰে বুলি ভাবিলে মানৱীয়তাক গুৰুত্ব দিয়া উচিত। মই তৰ্ক কৰিব খোজা নাই পাপা, এটা সিদ্ধান্ত ল'বলৈ যাব খুজিছোঁ। আপোনাৰ মতামতটো জানি ল'লোঁ। মই সম্পূৰ্ণ সংস্কাৰমুক্ত নহয় বোৱাৰী, কিন্তু মানৱীয়তাক শ্ৰদ্ধা কৰা মানুহ। মই কি সিদ্ধান্ত ল'ব খুজিছোঁ আৰু ক'লৈ যাব খুজিছোঁ নুসুধে। তোমাৰ ভৱিষ্যতৰ সিদ্ধান্ত ল'ব খুজিছা, নিশ্চয় ভাবি চিন্তি ল'বা। সিদ্ধান্তটো ল'বলৈ ক'লৈ যাব খুজিছা সেইটো ডাঙৰ কথা নহয়। আচল কথা, সিদ্ধান্তটো তোমাৰ ভালৰ কাৰণে হওক, যোৱা। মই আশীৰ্বাদ কৰিছোঁ। নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি তাই কিবা এটা কৰক, ইমান দিন আমি সেইটোকে লৈ ধৰফৰাই আছোনে? তাই নিজাকৈ কিবা এটা কৰিব বিচাৰিছে, কৰিবলৈ দিয়া। তাত গভীৰভাৱে চিন্তা কৰিবলৈ কি আছে? তোমাৰ ছোৱালী কিমান জেদি সেইটো মই কৈ দিব লাগিব নেকি? সন্দেহ এটা বৰ ভয়ংকৰ ৰূপ পাপৰি, চেষ্টা কৰি তাক হেঁচা দি ৰাখিব পৰা যায়, কিন্তু সম্পূৰ্ণ নিৰ্মূল কৰিব নোৱাৰি। নিৰিবিলি ঠাইত আমাক আকৌ দেখিলে সন্দেহ মই একেবাৰে নিৰ্মূল কৰি দিব খুজিছোঁ ৰদীপ। নোৱাৰিবা নেকি? তোমাৰ সহায় পালে পাৰিম। ৰদালি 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 ৰদালি। তোমাক কোনে ক'লে? এইমাত্ৰ চহৰীয়াই ফোন কৰিছিল। হে ঈশ্বৰ, ক'লৈ গৈছে, কিয় গৈছে, একো নুসুধাকৈ তাইক অকলে যাবলৈ দিলে কিয়? তোমাৰ ছোৱালীক কেঁচুৱা নেকি? গুৱাহাটীৰ বাট পথ তাই ভালকৈ চিনি পায়। তাই ডাঙৰ সিদ্ধান্ত এটা ল'বলৈ গৈছে বুলি ক'লোৱেই দেখোন। সিদ্ধান্ত বহুত ধৰণৰ হ'ব পাৰে। যি ধৰণৰে নহওক, মুঠতে তাই ভৱিষ্যতৰ সিদ্ধান্ত ল'বলৈ গৈছে। তাই নিজে গৈছে, সেইটো ভাল কথাহে। কথাবোৰ তোমালোকে গভীৰভাৱে চিন্তা কৰিব নোৱাৰা। আচ্ছা মায়া, এটা কথা কোৱাচোন, নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি তাই কিবা এটা কৰক, ইমান দিন আমি সেইটোকে লৈ ধৰফৰাই আছোনে? তাই নিজাকৈ কিবা এটা কৰিব বিচাৰিছে, কৰিবলৈ দিয়া। তাত গভীৰভাৱে চিন্তা কৰিবলৈ কি আছে? তোমাৰ ছোৱালী কিমান জেদি সেইটো মই কৈ দিব লাগিব নেকি? ইয়াত আকৌ জেদৰ কথা কৰ পৰা?
আমি সকলোতে কিমান বুজাইছো, কংগনে বুজাইছে, সহৰিয়াই বুজাইছে, মই নিজে বুজাইছো। নিজৰ জেগাৰ পৰা তাই লৰচ কৰিব নোখোজে, কথা নাই বতৰা নাই, ফটকৰে সন্মত হ'ব বুলি ভাবা নেকি? ভাবিব নালাগে, তাই যে সন্মত হৈছে সেইটোৰ প্ৰমাণ পাব। কোৱাচোন তাই কি কৰিব খুজিছে? অতি চিম্পল, তাইক যে সন্তান এটা দৰকাৰ হৈছে তাই নিশ্চিত হৈছে, আৰু তাৰ বাবে আন কাৰোবাৰ লগত বিয়াত বহিব লাগে। তুমি ভবাৰ দৰে সহজ হলে কথাটো তাই খোলা খুলিকৈ সকলোৰে লগত আলোচনা কৰিলেহেঁতেন। মানি ললো, তাইৰ সন্মতিৰ কথা জানিলে আমি ল'ৰা বিচাৰিবলৈ লাগি গ'লোহেঁতেন, হয়নে? আমি বিচাৰি দিয়া ল'ৰাটো তাইৰ পচন্দৰ নহ'বও পাৰে। কাৰোবাৰ লগত বিয়া হৈ কেৱল সন্তান জন্ম দিয়াটো আচল কথা নহয়, সেইজন মানুহৰ লগত সম্পূৰ্ণ বাকী জীৱনটো কটাব লাগিব। গতিকে মানুহজনক তাইৰ পচন্দ হ'ব লাগিব, তাইক বুজিব লাগিব। হয়তো এনেকুৱা কাৰোবাৰ কথা তাই মনে মনে ভাবিছে। সেইজনৰ নামটো ক'লে আমি নিজে সুধামলা কৰিব পাৰিলোহেঁতেন। এইখিনিতেই তোমাৰ চিন্তাৰ তৰলতা। এইখন বিয়া তুমি বা মই পাতি পেলাব নোৱাৰোঁ, ল'ৰা ছোৱালী দুয়োৰে বুজাবুজিৰ মাজত হ'ব লাগিব, আৰু ধুমধামকৈ বিয়াখন পতাৰ পক্ষপাতি তাই নহ'বও পাৰে। হয়তো মন্দিৰ বা কোৰ্টত আনুষ্ঠানিকভাৱে কামখিনি কৰি পেলাব পাৰে। কাকো নজনোৱাকৈ তাত আপত্তি কি? উৰুলি জোকাৰ দি দহজনক মাতি আনি খোৱা বোৱাই পাতিব লগা বিয়া এখন নহয়, এইখন এখন বুজাবুজিৰ চুক্তি বুলি ধৰি লোৱা। মই কিন্তু আন কথাহে ভাবিছো। কি কথা? আমাৰ বুজোৱা মেলা, আমাৰ হেঁচা, এইবোৰ তাই একেবাৰে ভাল পোৱা নাই, গতিকে এইবিলাকৰ পৰা তাই মুক্তি বিচাৰিছে। মই দেখোন সেইটোকেই ক'লো। তুমি কোৱাটো নহয়, মই বেলেগ ভয় কৰিছো। কেনেকুৱা, কোৱাচোন। তাই বিৰক্ত হৈছে, অতিমাত্ৰা বিৰক্ত হৈছে, গতিকে খঙতে তাই হেৰি তেৰি কিবা এটা কৰি দিব পাৰে। এই হেৰি তেৰিটো কি? তাই আত্মহত্যা কৰিব খোজা নাইতো। মাই গড, তুমি এনে অদ্ভুত চিন্তাবোৰ মনলৈ আনা কিয় মায়া? ফ্ৰাষ্ট্ৰেশ্যনত মানুহে বহুত কিবা কিবি কৰি পেলাব পাৰে। আমাৰ ছোৱালীয়ে সেই কথা ভাবিলে আগতেই কৰিলেহে, কংকন মৰা বুলি শুনোতেই কৰিলেহে, তাইৰ পেটত জাৰজ সন্তান আছে বুলি কোৱাৰ পাছতেই কৰাৰ সম্ভাৱনা আছে। কংকন কোনোদিন বাপেক হ'ব নোৱাৰে বুলি জনাৰ পাছত কিয় নকৰিলে? কোৱা, তাইৰ মা খোৱাৰ হাবিয়াসটো মৃত্যু হোৱা বুলি জনাৰ পাছত কৰিব লাগিছিল নে নকৰিলে? কাৰণ সমস্যালৈ তাই ভয় নকৰে, তাই যুঁজাৰু ছোৱালী, হাৰ মানিবলৈ শিকা নাই। তেনেহ'লে কাকো একো নোকোৱাকৈ তাই ক'লৈ গ'ল? কি ভাবিছে সেইটো নকৈ কেলৈ? কিমানবাৰ ক'ব লাগে, তাই হুলস্থুল কৰিব খোজা নাই। হয়তো মনে মনে কাৰোবাক সংগী কৰি ল'ব পাৰে বুলি ভাবিছে। হুলস্থুল কৰাৰ আগতে সেইজনৰ মনটো জানি ল'বলৈ তাই ওলাই গ'ল। সেইজন বাৰু কোন হ'ব পাৰে? যিকোনো এজন হ'ব পাৰে, ৰিদীপো হ'ব পাৰে, হ'ব নোৱাৰে জানো? ইয়ালৈ আনিলা যে ইমান নিৰ্জন ঠাইলৈ, ভয় কৰিছা নেকি? অযথা তোমাৰ দুৰ্নাম হৈছিল, মোক সাঙুৰি তোমাক জঘন্য অপবাদো দিলে, সেইবোৰ মিছা বুলি প্ৰমাণ হ'ল। কিন্তু তোমাক মোক ভালকৈ জনা মানুহবোৰে তেনে জঘন্য সন্দেহ কৰিবলৈ সংকোচ নকৰিলে। সন্দেহ এটা বৰ ভয়ংকৰ ৰূপ পাপৰি, চেষ্টা কৰি তাক হেঁচা দি ৰাখিব পৰা যায়, কিন্তু সম্পূৰ্ণ নিৰ্মূল কৰিব নোৱাৰি। নিৰিবিলি ঠাইত আমাক আকৌ দেখিলে সন্দেহ মই একেবাৰে নিৰ্মূল কৰি দিব খুজিছো ৰদীপ। নোৱাৰিবা নেকি? তোমাৰ সহায় পালে পাৰিম। তোমাৰ কথাবোৰ আজি মোৰ সাঁথৰ যেন লাগিছে। বলা কলৈ? আৰু নিৰ্জন নিৰিবিলি ঠাইডোখৰলৈ। মই আলোচনা কৰিব খোজা কথাখিনিৰ বাবে সতৰ্কতাৰ প্ৰয়োজন, কাৰণ আল্টিমেট ৰিজাল্টটো নোপোৱালৈকে কাকো মোৰ প্লেনটো জনাব নোখোজো। তাৰ বাবে ইমান সতৰ্কতা? মই যিটো ভাবিছো সেইটো বহুতে ছাপোৰ্ট নকৰিব, কিন্তু ঘটনাটো ঘটি যোৱাৰ পাছত আপত্তি কৰাৰ বাট নাথাকিব বুলি মই ভাবোঁ। বলা যাবানে? তেওঁ কাৰণটো ক'লেতো? খোলাখুলিকৈ একো নক'লে, ডাঙৰ সিদ্ধান্ত এটা ল'বলৈ যোৱা বুলি ক'লে মাত্ৰ, তেওঁৰ ভৱিষ্যত জীৱনৰ বাবে প্ৰয়োজনীয় সিদ্ধান্ত। মোকো তেনেদৰেই কৈছিল, কিন্তু সিদ্ধান্তটো কি সোধা উচিত বুলি নাভাবিলোঁ। কিন্তু তয়ো নজনাকৈ কি সিদ্ধান্ত ল'ব খুজিছে? সময় হ'লে ক'ব বুলি ক'লে, মোক নোকোৱাকৈ একো নকৰোঁ বুলি কৈছে, কিন্তু এতিয়াই কোৱাৰ সময় হোৱা নাই হেনো। বোৱাৰীৰ ওপৰত বিশ্বাস ৰখা ভাল, এতিয়াই ক'ব নোখোজাৰ নিশ্চয় কিবা কাৰণ আছে। নাই, পাপৰো চুইচ অফ, ৰিদীপৰো চুইচ অফ,
তেওঁ ৰিদীপৰ ওচৰলৈ যোৱাটো তই কনফাৰ্ম? কালি বহুত ৰাতি ৰিদীপলৈ ফোন কৰিছিল। ইমান ৰাতি। হেল্ল', টোপনি ডিষ্টাৰ্ব কৰিলো নেকি? ইমান ৰাতি ফোন কৰিছা, এনিথিং ৰং? মই তোমাক লগ পাব খোজো, পাৰিলে কাইলৈকে। অফিচলৈ যোৱাৰ আগতে সোমাই যাম। আমাৰ ঘৰত নহয়, আন ক'ৰবাত। অকলে লগ পাব খোজো, বিশেষ দরকার। আজি যাবার সময়তো কলে ৰিদীপৰ ওচৰলৈকে যাম। তেওঁ কাৰণটো কলে তো? খোলাখুলিকৈ একো নকলে, ডাঙৰ সিদ্ধান্ত এটা লবলৈ যোৱা বুলি কলে মাত্ৰ। তেওঁৰ ভৱিষ্যত জীৱনৰ বাবে প্ৰয়োজনীয় সিদ্ধান্ত। মোকো তেনেদৰেই কৈছিল, কিন্তু সিদ্ধান্তটো কি সোধা উচিত বুলি নাভাবিলো। কিন্তু তয়ো নজনাকৈ কি সিদ্ধান্ত লব খুজিছে? সময় হলে ক'ব বুলি ক'লে, মোক নোকোৱাকৈ একো নকৰোঁ বুলি কৈছে, কিন্তু এতিয়াই কোৱাৰ সময় হোৱা নাই হেনো। বোৱাৰীৰ ওপৰত বিশ্বাস ৰখা ভাল, এতিয়াই ক'ব নোখোজাৰ নিশ্চয় কিবা কাৰণ আছে। দেখাত কঠিন যেন লাগিলেও তেওঁৰ মনটো বৰ ডেডিকেট, একেবাৰে থনুকা। আবেগতে ভুল কিবা এটা কৰি নেপেলাইতো বাবা? এবাৰ মাত্ৰ তেওঁ ভুল বুজিছে, ভুল বুজিবলৈ পৰিস্থিতিয়ে বাধ্য কৰাইছিল, শেষত তেওঁ নহয় মই ভুল বুলি প্ৰমাণ হ'ল। তাৰ বাহিৰে তেওঁক ভুল বুজাৰ দ্বিতীয়টো সুযোগ পোৱা নাই। সেইকণ বিশ্বাসকে ভৰসা কৰি ক'ব পাৰোঁ তেওঁ ভুল কৰিব নোৱাৰে। কাৰ ফোন? ৰিদীপৰ নে পাপৰী? কাকোবাৰ। কোৱা কাকোবা। নাই নাই, আজি বাগানলৈ যোৱা নাই। ৰিদীপ ইয়াত নাই, ঘৰতো নাই নেকি? আমিও সেইটোকে চিন্তা কৰি আছোঁ। দুয়োটাৰে ফোন অফ। যাবৰ সময়ত তুমি পোৱা নাই? কি কৈছিলে? অঁ অঁ, আমাকো তেনেদৰে কৈ গৈছিলে। নাই নাই, মই সিমান টেনচন লোৱা নাই, কিন্তু হ'ব। সিহঁত তাতো নাই তেনেহ'লে? তেওঁ গৈ কাকোবাক পাইছিল, বহিবলৈ কোৱাটো নবহিলে, খৰধৰ গৈ ৰিদীপৰ লগত ওলাই গ'ল। কলৈ গ'ল নক'লে? ৰিদীপৰ লগত একেবাৰে অকলশৰে কিবা আলোচনা কৰিব খোজে হেনো। তোৰ মনৰ একেবাৰে গভীৰ কোঠালি এতিয়াও তেওঁ সজীৱ হৈ আছে বুলি মই জানো। বিশ্বেত সহ্য কৰিব পাৰিবি? তেওঁৰ মংগলৰ কাৰণে আন পথাৰো নাই পাবা। কথাবোৰ বিৰক্তিকৰ হ'ব পাৰে, কিন্তু অস্বাভাৱিক বুলি একে এষাৰে ক'ব নোৱাৰোঁ। মনৰ হেঁপাহ এটাক জোৰকৈ হেঁচি ৰাখি মই দিন পাৰ কৰিছোঁ বুলি ভাবে। তেওঁলোকৰ মতে এই হেঁচি ৰখা হেঁপাহটোৱে হেনো মোক এদিন অনুতপ্ত কৰিব। তুমি কি ভাবা? মই যিটো কৰিব নোৱাৰোঁ সেইটোক লৈ অনুতপ্ত হ'ম কিয়? ৰদালী